নতুন আশা নতুন পৃথিবী নতুন নতুন সপোন আছে আমার চকুত জীবন গঢ়ার লক্ষ্য আমার অযুত অযুত সপোন আছে আমার প্রাণ সমুখলে আগুয়াই যাও নরম আমি থমকি আজি আমার শক্তি ন চিন্তা আজি আমার শক্তি ন চিন্তা না উদ্যম ন চিন্তা না উদ্যম ন চিন্তা না উদ্যম দক্ষতা হৈছে মানুহৰ চালিকা শক্তি স্বনিয়োজন আৰু উদ্যমিতাৰ বাবে সেয়েহে এই দক্ষতা অপৰিহাৰ্য উদ্যমী আৰু দক্ষতা সম্পন্ন যুৱক যুৱতীৰ বাবে দক্ষতা বিকাশ কৰাটো খুবেই প্ৰয়োজনীয় এই ক্ষেত্ৰত কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে বিভিন্ন দক্ষতা কাৰ্যসূচী আৰু পাঠ্যক্ৰম ৰূপায়ণ কৰি আহিছে ভিন ভিন প্ৰতিষ্ঠানত এনে কাৰ্যসূচীৰ জৰিয়তে যুৱক যুৱতী তথা উদ্যমীসকলে উপযুক্ত প্ৰশিক্ষণ লাভ কৰিবলৈ সক্ষম হয় আৰু আত্মনিৰ্ভৰশীলতাৰ পথ প্ৰশস্ত কৰি তেওঁলোকে সংস্থাপনৰ এক নতুন দিগন্তৰ সূচনা কৰিবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত অসম দক্ষতা বিকাশ অভিযানৰ অন্তৰ্গত উত্তৰ পূব দক্ষতা কেন্দ্ৰ চমুকৈ NESC অন্যতম নমস্কাৰ প্ৰিয় দৰ্শক উদ্যমৰ আজিৰ খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি উপস্থিত আছোঁ উত্তৰ পূব দক্ষতা কেন্দ্ৰত এই কেন্দ্ৰটো অসম দক্ষতা বিকাশ অভিযানৰ অধীনত পৰিচালিত এই কেন্দ্ৰটোত বহুকেইটা বিষয়ত পাঠ্যক্ৰমত প্ৰশিক্ষণ আগবঢ়োৱা হয় আৰু ইয়াৰ ব্যৱস্থা সম্পৰ্কে এই পাঠ্যক্ৰমসমূহৰ বিষয়ে আজিৰ উদ্যমত আপোনালোকক জনাম এই প্ৰশিক্ষণ কেন্দ্ৰটোত যিসকল প্ৰশিক্ষাৰ্থী আছে তেওঁলোকৰ মত বিনিময় আমি তেওঁলোকৰ সৈতে মত বিনিময় কৰিম তেওঁলোকৰ মনৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম লগতে এই কেন্দ্ৰটোত জড়িত বিষয়ববীয়াসকলৰ লগতো আমি কথা পাতিম তেনেহ'লে আহক আমি আজিৰ এই খণ্ডটিৰ মাজলৈ আগবাঢ়ো নৰ্থ ইষ্ট স্কিল চেণ্টাৰ অৰ্থাৎ উত্তৰ পূব দক্ষতা কেন্দ্ৰই দক্ষতা বিকাশ আৰু নিয়োগ সৃষ্টিত অহৰহ কাম কৰি আহিছে যুৱক যুৱতীৰ সংস্থাপনৰ লগতে সৰ্বাংগীন ব্যক্তিত্ব বিকাশতো এই কেন্দ্ৰটোৱে গুৰুত্ব আৰোপ কৰে নমস্কাৰ আপোনালোক আহিছে নৰ্থ ইষ্ট স্কিল চেণ্টাৰ আণ্ডাৰ আসাম স্কিল ডেভেলপমেণ্ট মিছন এই নৰ্থ ইষ্ট স্কিল চেণ্টাৰটো এষ্টাব্লিছ কৰা হৈছে এটা কলাবৰেশ্যন বিটুইন দ্য গভৰ্ণমেণ্ট অফ আসাম এণ্ড গভৰ্ণমেণ্ট অফ ছিংগাপুৰ ছিংগাপুৰত এটা ভকেচনেল ট্ৰেইনিং ইনষ্টিটিউট আছে IT ছিংগাপুৰ বুলি যোনটো ৱৰ্ল্ড ৰেনাউণ্ড বহুতকেইটা বিভিন্ন এৱাৰ্ডছো পাইছে চ' সেই ইনষ্টিটিউটটোৰ লগত এইটো কলাবৰেট কৰি পেলাই বনোৱা হৈছে টু গিভ স্কিলিং ইন ফ'ৰ কোৰ্চেছ ফ'ৰ ট্ৰেডছ ডেট ইজ ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচেছ হাউচ কিপিং ৰিটেইল এণ্ড বিউটি এণ্ড ৱেলনেছ চ' আমাৰ ইয়াতে এইটো পেইড কোৰ্চেছ হয় একবছৰীয়া কোৰ্চ হয় অলপ দীঘলীয়া স্কিল ট্ৰেইনিং কোৰ্চ হয় আৰু আমি 2019ৰ পৰা আমি এই কোৰ্চবোৰ আমি ৰান কৰি আছোঁ since 2019 we've had tinta batches amar pass out hoi goise covid pandemic or majoto ami online classes kori pelai ami course bu complete korisu and amar placements are 90% to 100% amar jun student e pass kore almost sob students e apnar sakuri labh koribo para hoise bibhinno 5 star category hotels retail outlets malls আমাৰ মেক্সিমাম অল অভাৰ ইণ্ডিয়াতে 5-star প্ৰপাৰ্টিজবোৰতে প্লেচমেণ্ট পোৱা যায় যোৱা বছৰ আমি ইণ্টাৰনেশ্যনেল প্লেচমেণ্ট দিবলৈও সক্ষম হৈছোঁ আমাৰ ষ্টুডেণ্টছবোৰ মেকড'নেল্ডছ বাহৰেইনত গৈছে লুলু হাইপাৰ মল ডুবাই তাতো ৰিটেইলৰ ষ্টুডেণ্টছ কেইটামানে পাইছে অসম চৰকাৰৰ দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ অন্তৰ্গত অসম দক্ষতা বিকাশ অভিযানৰ অধীনত এই কেন্দ্ৰটোৱে আগবঢ়োৱা পাঠ্যক্ৰম আন্তৰ্জাতিক মানদণ্ড সম্পন্ন কেন্দ্ৰটোত ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যাধুনিক সা সুবিধাসমূহ উপলব্ধ প্ৰশিক্ষণৰ বাবে উপযুক্ত ব্যৱহাৰিক আহিলাৰ লগতে এক পেচাগত পৰিৱেশ থকাৰ বাবে প্ৰশিক্ষাৰ্থীসকলে গুণগত শিক্ষা লাভ কৰিবলৈ সক্ষম হৈছে নমস্কাৰ পোনপ্ৰথমতে নৰ্থ ইষ্ট স্কিল চেণ্টাৰৰ হৈ মই দীপশিখা গোস্বামী
আপোনালোকক ধন্যবাদ জনাব বিচাৰিছো। আপোনালোকে এনেকুৱা এটা পদক্ষেপ লৈ আমাৰ ইনষ্টিটিউটটো ৰাইজৰ আগত দাঙি ধৰিব বিচাৰিছে। আমাৰ ইয়াতে আমি চাৰিটা বিষয়ত আমি প্ৰশিক্ষণ দিওঁ। এটা হৈছে হস্পিটেলিটি অপাৰেশ্যনছ হাউচ কিপিং, যিটো মই চাওঁ, মোৰ আৰু মোৰ এটা টীম আছে, আমি চাওঁ। তাৰ লগতে আমাৰ হস্পিটেলিটি ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ আছে, ৰিটেইল ছাৰ্ভিচ আছে আৰু বিউটি এণ্ড ৱেলনেছ আছে। আমি এই চাৰিটা বিষয়ত আমি প্ৰশিক্ষণ দিওঁ আৰু আমাৰ ইয়াৰে যিখিনি ছাত্ৰ ছাত্ৰী ইয়াতে পাছ কৰি গৈছে তেওঁলোকে অসমত, অসমৰ বাহিৰত আৰু বিদেশতো কাম কৰিবলৈ তেওঁলোকে সুযোগ পাইছে। চ' ইয়াতে কোৰ্চ কৰাৰ পিছত আমি এইখিনি গেৰাণ্টি ল'ব পাৰোঁ যাতে তেওঁলোক বহি থাকিব নালাগে, বা যিটো আমাৰ আজিকালি এটা সমস্যা হৈছে কৰ্মসংস্থাপন, সেই কৰ্মসংস্থাপন মানে নোহোৱাকৈ আমাৰ কোনো ষ্টুডেণ্টছ থকা নাই। তেওঁলোকে হয়তো কিছুমানে বেলেগ বেলেগ ছেক্টৰতো কাম কৰিবলৈ সুযোগ পাইছে। এতিয়া ধৰক হস্পিটেলিটি অপাৰেশ্যনছ হাউচ কিপিং, এইটো ডিপাৰ্টমেণ্টত বেছিকেলি আমি ফাইভ ষ্টাৰ হোটেলত প্লেচমেণ্ট দিওঁ, কিন্তু ফাইভ ষ্টাৰ হোটেলৰ লগতে আমাৰ বহুতখিনি ষ্টুডেণ্টছ আছে যিখিনিয়ে ধৰক এয়াৰপৰ্টছত জব পাইছে, তেওঁলোকে কাষ্টমাৰ ছাৰ্ভিচত জব কৰি মানে পাবলৈ সক্ষম হৈছে, তাৰ লগতে তেওঁলোকে গেষ্ট হাউচত, তাৰপিছত ৰেলৱেজত, তাৰ এনেকুৱা ধৰণৰ বিভিন্ন ছেক্টৰত তেওঁলোকে কৰ্ম সংস্থাপন পাবলৈ সক্ষম হৈছে। মোৰ সৈতে বৰ্তমান উপস্থিত আছে হস্পিটেলিটি হাউচ কিপিঙৰ কেইগৰাকীমান ছাত্ৰ ছাত্ৰী। এই বিভাগটো তেওঁলোকে অধ্যয়ন কৰি আছে, তেওঁলোকৰ অভিজ্ঞতা সম্পৰ্কে আমি জানিব বিচাৰিছোঁ। প্ৰথমেই মই তোমাৰ কাষলৈ আহিছোঁ, তোমাৰ পৰিচয়টো ল'ব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নাম গালিব আহমেদ, নগাঁৱৰ পৰা আহিছা। কিমান মাহ হ'ল তোমাৰ এই কোৰ্চটো? মোৰ আঠ মাহ চলি আছে এতিয়া। আঠ মাহ চলি আছে, এবছৰীয়া কোৰ্চ নহয়? এবছৰীয়া। কেনেকুৱা লাগিছে? খুব ভাল লাগিছে, কৰি নতুন নতুন বস্তু শিকিবলৈ পাইছোঁ, যেনেকৈ বেড মেকিং কৰা, টাৱেল আৰ্ট আৰু ইকুইপমেণ্ট হেণ্ডলিংবোৰ শিকিব পাৰিছোঁ, ভাল লাগিছে। আমি এগৰাকী আকৌ প্ৰশিক্ষাৰ্থী আছে, তোমাৰ পৰিচয়টো জানিব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নাম বৰষা কলিতা, মই ৰঙিয়াৰ পৰা আহিছোঁ। ৰঙিয়াৰ পৰা এই বিষয়টো তুমি কিয় বাছি ল'লা? স্কোপ বহুত আছে, এনেকুৱা নহয় যে আমি পঢ়ি ঘৰত বহি থাকিম, সেনেকুৱা নাই আৰু। কেতিয়াওতো হস্পিটেলিটিত সদায় লাগিবই হোটেলত, সেইটোৱে আৰু। সেইকাৰণে এতিয়া এই ক্ষেত্ৰখনত ল'ৰাসকল বা আমাৰ যুৱকসকল আগবাঢ়ি আহে, কিন্তু ছোৱালীসকল আগবাঢ়ি অহাটো এটা খুব পজিটিভ বা ইতিবাচক দিশ, তুমি কি ভাবা এই ক্ষেত্ৰত? ল'ৰা ছোৱালী বুলি কোনো কথা নাই, সকলো কামেই সমান হয়, চবে কৰিব পাৰে, চব ওলাই আহক আৰু। আন এগৰাকী প্ৰশিক্ষাৰ্থী আছে, তোমাৰ নামটো জানিব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰিয়ংকা কলিতা, মই নলবাৰীৰ পৰা আহিছোঁ। নলবাৰীৰ পৰা আহিছা, এই কেন্দ্ৰটোত যোগদান কৰাৰ পিছত, এই বিষয়টো অধ্যয়ন কৰাৰ পিছত তোমাৰ অভিজ্ঞতা কেনেকুৱা? অভিজ্ঞতা বহুত মানে বহুত বেছিয়ে ভাল, কাৰণ আগতে ভাবিছিলোঁ যে হোটেলত কাম কৰে বা কিবা কৰে কেনেকুৱা হ'ব, কিন্তু যেতিয়া ইয়াতে আহিছোঁ দেখিছোঁ যে যেনেকৈ আগতে শুনিছিলোঁ সেইটো একদমেই নহয়, বা মানুহে যেনেকৈ ভাবে, যেনেকৈ কয় যে কিবা এনেকুৱা বেয়া হয়, কিন্তু এইবোৰ বহুত মানে হেৰি হয়, যেতিয়া আমি নিজে পঢ়িব আহিছোঁ বহুত ভাল হয়, আৰু কেনেকৈ মানুহৰ লগত কথা ক'ব লাগে, নিজৰ মানে কনফিডেন্স কেনেকৈ বুষ্ট কৰিব লাগে, এইবোৰ চব বস্তু আমি মানে ইয়াতে শিকিনে বহুত ভালকৈ শিকিছোঁ, তো বহুত ভাল আৰু। আন এগৰাকী প্ৰশিক্ষাৰ্থী আছে, তোমাৰ পৰিচয়টো? নমস্কাৰ, মোৰ নাম মানৱজ্যোতি বৈশ্য, মই গুৱাহাটীৰ পৰা। তোমাৰ গুৱাহাটীতে ঘৰ? তুমি এই বিষয়টো যে বাছি ল'লা, ধৰা আমাৰ বহুত ল'ৰা ছোৱালীয়ে বিভিন্ন বিষয়ত যায়, চিকিৎসা ক্ষেত্ৰখনত যায়, ইঞ্জিনিয়াৰিং বা অভিযন্তাৰ ক্ষেত্ৰখনত যায়, গতিকে তুমি এই বিষয়টো বাছি লওঁতে তুমি নিজেই বাছি ল'লা নে তুমি আন কাৰোবাৰ পৰামৰ্শ লৈ লৈছা? মই নিজে বাছি লৈছোঁ ছাৰ। যিহেতু আমাৰ মাজত আছে এগৰাকী গান গাই ভাল পোৱা প্ৰশিক্ষাৰ্থী, মনত পৰিছে নিশ্চয় এফাকি আমাৰ দৰ্শকসকলৰ जटात विगल जल प्रवाह पावित स्थले कले विलंबितांभुजंग तुंग मालिका डमड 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 डमन निनाद वट मरुवयम चकार चंड तांडवम तनोतुन शिव शिवम ओम नमः शिवाय। ধন্যবাদ জনাইছোঁ আৰু তোমালোক আটাইকে আমাৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ। এই পাঠ্যক্ৰমটো সম্পূৰ্ণ কৰি তোমালোকে নিজ নিজ ক্ষেত্ৰখনত বিচৰা ধৰণে সফল হোৱা তাৰে কামনা কৰিছোঁ। অশেষ ধন্যবাদ। নমস্কাৰ, মই ইন্দ্ৰজিৎ শইকীয়া, মই নৰ্থ ইষ্ট স্কিল চেণ্টাৰৰ যিটো হোটেল মেনেজমেণ্টৰ কোৰ্চ আছে, ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ, মই তাৰে কোৰ্চ মেনেজাৰ হয়। আমাৰ বেচিকেলি এই কোৰ্চটো এবছৰীয়া কোৰ্চ হয় আৰু এই কোৰ্চটো কৰিবৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী পাছ কৰিব লাগে, 10+2, যিকোনো ষ্ট্ৰীমৰ হ'ব পাৰে, পাৰ্চেণ্টেজৰ কোনো কথা নাই।
আৰু এম্বছৰিয়া কোর্সটো কৰাৰ পিছত আমি ইয়াৰ পৰা 100% জব প্লেচমেণ্ট দিওঁ। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে হোটেল মেনেজমেণ্টৰ কোৰ্চ কৰিব বিচাৰিছে আৰু প্ৰাইভেট অৰ্গেনাইজেশ্যনত যদি যাব যায় হোটেল মেনেজমেণ্টৰ কোৰ্চ এটা কৰোঁতে 3-4 লাখ টকা লাগে। আমাৰ আসাম গভৰ্ণমেণ্টে ইয়াতে এটা খুব ধুনীয়া সুবিধা কৰি দিছে। এইখন এখন ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট হয়, ছিংগাপুৰ ITES বুলি এটা ইনষ্টিটিউটৰ লগত কলাবৰেট কৰি পেলাই এইখন বনোৱা হৈছে আৰু ইয়াৰে কোৰ্চ ফিটো গভৰ্ণমেণ্টে ছাবচিডাইজ কৰি দিছে মাত্ৰ 16,500। আৰু একেলগে দিব নালাগে, কোৰ্চটো কৰিবৰ কাৰণে আপোনালোকে 4টা কিস্তিত দিব পাৰে 3 মাহৰ মূৰে মূৰে। আৰু কোৰ্চটো কমপ্লিট হোৱাৰ পিছত আমি প্লেচমেণ্ট দিওঁ। আমাৰ যি ষ্টুডেণ্ট আছে আগৰ, এইটো আমাৰ 5 নম্বৰ বেটছ চলি আছে, ইয়াৰ আগতে আমাৰ 4টা বেটছ ওলাই গৈছে, গোটেইকেইটা বেটছে 100% প্লেচড হৈছে। ইণ্ডিয়াৰ অল অভাৰ ইণ্ডিয়াত যিবিলাক টপ ব্ৰেণ্ড আছে, যেনেকৈ অবৰয় আছে, হিল্টন আছে, হায়াত আছে, নভটেল আছে, বা এনেকুৱা বিভিন্ন যিমান 5-ষ্টাৰৰ হোটেল আছে ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড, চবতে প্লেচড হৈছে। আৰু আমাৰ লাষ্ট 2 বছৰৰ পৰা আমাৰ ষ্টুডেণ্ট এতিয়া ইণ্ডিয়াৰ বাহিৰতো গৈছে, ডুবাইত আছে, আবুধাবিত আছে, তাৰপিছত বেহৰিনত আছে, মালদ্বীপছত আছে। গতিকে কোনোবা যদি যিখিনি ষ্টুডেণ্টে বাহিৰত যোৱা বেছি ইচ্ছা কৰে, সেনেকুৱা ষ্টুডেণ্টে এই কোৰ্চটো কৰিব পাৰে। এতিয়া আপোনালোকে দেখিছে এইটো এটা আমাৰ এটা ট্ৰেইনিং লেব হয়, এইখন এখন বাৰ ট্ৰেইনিং লেব। এনেকুৱা আমাৰ 3-4খন লেব আছে, বাৰৰ কাৰণে এখন বেলেগকৈ বাৰ ট্ৰেইনিং লেব আছে। যেনেকৈ হোটেলত যেনেকৈ এখন ৰেষ্টুৰেণ্ট থাকে বা বাৰ থাকে, ঠিক সেই আৰ্হিতে এইখনো বনোৱা হৈছে। আৰু আমাৰ আৰু আগলৈ আপুনি চাব এখন কফি শ্বপো আছে, যাতে ষ্টুডেণ্টখিনিয়ে ৰিয়েল লাইফ এটা এক্সপিৰিয়েঞ্চ পায়, সেইটো কাৰণে এনেকুৱা এখন লেব তৈয়াৰ কৰা হৈছে। ফুড এণ্ড বিভাৰেজ ছাৰ্ভিচ, যাক আমি পানীয় খাদ্য আৰু পানীয় সেৱা বুলি কওঁ, এই বিভাগটোত বহুকেইগৰাকী প্ৰশিক্ষাৰ্থী ইয়াত আছে আৰু আমাৰ লগত এই মুহূৰ্তত 3গৰাকী ফেকাল্টি আছে। আমি তেখেতসকলৰ সৈতে কিছু মত বিনিময় কৰিব বিচাৰিছোঁ। বাইদেউ, আপোনাৰ পৰিচয় জানিব বিচাৰিছোঁ। আচ্ছা, মোৰ নাম তুলিকা কলিতা, মই ইয়াতে ফুড এণ্ড বিভাৰেজ ছাৰ্ভিচ ডিপাৰ্টমেণ্টত পঢ়াওঁ। অলৰেডি আপোনালোকে দেখিলে এইটো এখন বাৰ লেব হয়, এইটো বাৰ ছেটআপৰ লেব হয়। ইয়াত আমি ষ্টুডেণ্টছক মেইনলি আমি হাউ টু ছাৰ্ভ এলকহলিক বেভাৰেজ, নন এলকহলিক বেভাৰেজ গোটেইখিনি শিকোৱা হয়। যেনেকৈ ৱাইন ছাৰ্ভিচ শিকোৱা হয়, ৱাটাৰ ছাৰ্ভিচৰ পৰা আৰম্ভ কৰি, ৱাইন ছাৰ্ভিচৰ পৰা আৰম্ভ কৰি হাউ টু প্ৰিপেয়াৰ মকটেইলছ, ককটেইলছ গোটেইখিনি ইয়াতে প্ৰশিক্ষণ দিয়া হয়। আৰু তাৰে লগতে ভেৰিয়াছ ড্ৰিংকছ ছাৰ্ভ কৰিবৰ কাৰণে ডিফাৰেণ্ট টাইপছ অফ গ্লাছেছ থাকে। সেই গ্লাছেছবোৰৰ মানে কোনটো গ্লাছত কি ছাৰ্ভ কৰিব লাগে গোটেইখিনি আটাইখিনি ডিটেইলছত এখন 5-ষ্টাৰ হোটেলত, যেনেকৈ এখন বাৰত গ'লে যেনেকৈ গেষ্টক ছাৰ্ভিচ দিয়া হয়, সেই ইকুৱেল সেই ছেম টু ছেম ছাৰ্ভিচখিনি ইয়াতে ষ্টুডেণ্টছক ট্ৰেইনিং দিয়া হয়। বাইদেউ, আপোনাৰ পৰিচয়টো? হয়, মোৰ নাম নিমিষা বসুমতাৰী, ময়ো আপোনাৰ বেভাৰেজ ট্ৰেইনাৰে হয়, ময়ো পানীয় যিটো ৰিলেটেড হয় সেইখিনি মই ইয়াতে প্ৰশিক্ষণ দিওঁ। এতিয়া এগৰাকী প্ৰশিক্ষাৰ্থী বা এগৰাকী যুৱক বা যুৱতীৰ এনেকুৱা কি ভাল গুণ থাকিব লাগে, ভাল কোৱালিটি থাকিব লাগে, যাৰ যি কোৱালিটিৰ ফলত এই ক্ষেত্ৰখনত তেখেতে সফল হ'ব পাৰে? একচুৱেলি চবেইটো কিবা নহয় কিবা এটা স্কিল লৈ আহে, কিন্তু চবতছে বেছি যিটো ইম্পৰ্টেণ্ট সেইটো হ'ল শিকাৰ যিটো বস্তু থাকে, সেইটো যদি সোনকালে সিহঁতে শিকি লয় তেনেহ'লে বহুত আগুৱাই একচুৱেলি যাব পাৰে। আগুৱাই যাব পাৰে নিশ্চয়। আমিও আশা কৰিছোঁ যিসকল যুৱক যুৱতী আৰু প্ৰশিক্ষাৰ্থী ইয়াত অধ্যয়ন কৰি আছে তেখেতসকলে নিশ্চয় এই দক্ষতা বিকাশ কেন্দ্ৰৰ জৰিয়তে প্ৰশিক্ষণ লাভ কৰি আগবাঢ়ি যাব। বাইদেউ, আপোনাৰ পৰিচয়টো? মোৰ নাম নিৰ্মলা সিং। নিৰ্মলা সিং, বাইদেউ এতিয়া মোৰ এটা কথা জানিবলৈ মন গৈছে, ইয়াত ধৰক আমাৰ এই ক্ষেত্ৰখনত আমাৰ অসমৰ বাহিৰততো যথেষ্ট পৰিসৰ বা স্কোপ আছে, অসমত ইয়াৰ স্কোপ কেনেকুৱা? যদি আমাৰ সময়ত আমি ক'লো হয় তেতিয়া ইমান স্কোপ নাছিলে, এতিয়া নিউমাৰাছ ব্ৰেণ্ডছবিলাক আমাৰ অসমত আহিছে। ফাৰ্ষ্ট 5-ষ্টাৰটো আমি যদি ক'ব যাওঁ, তাজ ভিভান্তাৰ, ৰেডিচন, নভোটেল, বা এতিয়া JW মেৰিয়ট বন্ধ হৈ আছিলে, আকৌ তেওঁলোকে আৰু ষ্টাৰ্টআপ কৰিছে, বা নিয়াৰবাই শ্বিলঙতো বহুতখিনি প্ৰপাৰ্টিজ আহিছে। তো বহুতখিনি ব্ৰেণ্ড নৰ্থ ইষ্টত এতিয়া তেওঁলোকে আহি আছে, বিকজ নৰ্থ ইষ্ট ৰিজনটো ইণ্ডিয়াত এতিয়া টুৰিজিমৰ ওপৰত বহুতখিনি ফ'কাছ কৰা গৈছে। চ' বহুতখিনি ব্ৰেণ্ড আহি আছে। চ' ষ্টুডেণ্টে, যিখিনি ষ্টুডেণ্টে বাহিৰত যাবলৈ নিবিচাৰে, তেওঁলোকে নিজৰ জেগাতে থাকি কেনে কাম কৰিবৰ কাৰণে তেওঁলোকে বহুতখিনি সুবিধা পাব। নিশ্চয়, আপোনালোক 3গৰাকীকে আমি ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত আপোনালোকে দেখিছে পিছফালে আমাৰ বহুকেইগৰাকী প্ৰশিক্ষাৰ্থী আছে, আমি তেখেতসকলৰ সৈতে মত বিনিময় কৰিব বিচাৰিছোঁ। প্ৰথমে আপোনালোকক পেলাইছোঁ, আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম অভিজিৎ চৌধুৰী, মই FNB ফুড এণ্ড এটা ষ্টুডেণ্ট হয়। আপুনি এই পাঠ্যক্ৰমটো কিয় বাছি ল'লে? মই বাছি ল'লোঁ কাৰণ ইয়াতে বহুত মানে বিভাগ বেলেগ বেলেগ আপোনাৰ শিকিব পাৰে, ইয়াতে আপোনাৰ পাৰ্চনেলিটি ডেভেলপমেণ্ট, আপোনাৰ ফুডৰ বিষয়ে শিকিব পাৰে, ড্ৰিংকছৰ বিষয়ে শিকিব পাৰে, বাকী
আপুনি আউট অফ কান্ট্রি যাই কিনেও আপুনি ইয়াতে চাকরি পাব পারে, বহুত মানে স্কোপ আছে ইয়াতে, যথেষ্ট পরিসৰ আছে। নিশ্চয়। আপোনাৰ নামটো? হয়, নমস্কাৰ, মোৰ নাম অশোককৃষ্ণ বৰদলৈ আৰু ময়ো একেই ইয়াত ফুড এণ্ড বিভাৰেজৰ এজন ষ্টুডেণ্ট হয়। এটা আপুনি ইয়াত যিখিনি শিকিছে এতিয়ালৈকে শিকি আপোনাৰ কেনেকুৱা অনুভৱ হৈছে? আপুনি যিটো বিচাৰিছিলে, ধৰক যিটো ক্ষেত্ৰত যাম বুলি ভাবিছিলে, আপুনি সফল হৈছে বুলি ভাবিছেনে? হয়, মই নিশ্চয় মই সফল হ'ম বুলি ভাবিছোঁ, কাৰণ ইয়াতে মই আহি অকল ধৰক এই ফুড এণ্ড বিভাৰেজৰ বিষয়ে নহয়, ইয়াতে মানে ধৰক নিজৰ পাৰ্চনেল গ্ৰুমিঙৰ বাহিৰেও মানে ধৰক সেই মানে গোটেই অভাৰঅল মানে ধৰক এটা পাৰ্চনেল গ্ৰুমিং, আপোনাৰ কমিউনিকেশ্যন, কথা বতৰা কেনেকৈ পাতিব লাগে, আৰু ধৰক অকল এইবোৰৰ বাহিৰেও আমাৰ মানে এটা এক্সট্ৰাকৈ আমাৰ এটা আই টি এটা ক্লাব এটাও হয়, মানে আপোনাৰ যোনটো আই টি আমাৰ কম্পিউটাৰ সেইবিলাকৰ বিষয়েও শিকোৱা হয়। চ' মানে ধৰক অকল ফুড এণ্ড বিভাৰেজৰ বাহিৰেও মানে আমাৰ অলপ সেইবিলাকৰ এক্সট্ৰা কিছুমান আমাৰ নলেজ ইয়াত দিয়া হয়। আমাৰ মাজত যুৱতী প্ৰশিক্ষাৰ্থী আছে, পৰিচয়টো দিয়কচোন আপোনাৰ। মোৰ নাম মাৰ্চিকাৰ আৰু মই মংগলৰ পৰা আহিছোঁ। আপুনি এই যে পাঠ্যক্ৰমটোত নামভৰ্তি কৰিলে বা ইয়াত যোগদান কৰিলে, আপুনি নিজেই স্বইচ্ছাৰে কৰিছেনে আন কাৰোবাৰ পৰামৰ্শ বা কাৰোবাৰ গাইডেঞ্চত কৰিছে? আচলতে মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰি উঠি কিনে মই ভাবিলোঁ যে কি পঢ়োঁ, তাৰপিছতে মোৰ দেউতায়ো এনেকৈ আলোচনা কৰিলে, কৰাৰ পিছতে মই মানে ইউটিউবত এই নৰ্থ স্কিল চেণ্টাৰ বিষয়ে মই এটা মানে ভিডিঅ' এটা পালোঁ, তাৰপিছতে মই তেনেকৈ চাই কিনে এদিন দেউতাৰ লগত ইয়াত আহি গৈছিলোঁ, তাৰপিছতে তাৰপিছত মই এডমিশ্যন কৰিছিলোঁ, মানে গোটেইখিনি চাই কিনে ভাল লাগিছিলে। তাৰপিছতে আমাৰ যিটো কোৰ্চ মেনেজাৰ ছাৰ ইন্দ্ৰজিত ছাৰ, তেখেতেও মানে গোটেইখিনি বুজাই দিছিলে যে কেনেকুৱা কি হয়, চ' তেনেকৈ আপুনি আগবাঢ়ি আহিছে। আৰু এতিয়া আপোনাৰ কেইমান হ'ল, কেইমাহত? আমাৰতো এতিয়া এবছৰ হ'ব, এবছৰ সম্পূৰ্ণ হ'ব। এটা সম্পূৰ্ণ কৰাৰ পিছত আপুনি কি ভাবিছে, আপোনাৰ পৰিকল্পনা কি, অসমতে থাকিবনে, অসমৰ বাহিৰত যাবনে, আপুনি নিজাকে কিবা পৰিকল্পনা কৰিছে? আচলতে মই যিহেতু এতিয়া মানে ডিগ্ৰীও কৰি আছোঁ, চ' মানে মই এতিয়া বৰ্তমান অসমতে থাকিব বিচাৰোঁ, মোৰ ডিগ্ৰীটো কমপ্লিট কৰি কিনে মই অসমৰ বাহিৰত যাব বিচাৰোঁ। নিশ্চয়। আন এগৰাকী যুৱক দেখিছোঁ, সুদৰ্শন যুৱক, আমি তেখেতৰ সৈতে কথা পাতিব বিচাৰিছোঁ, আপোনাৰ নামটো? মোৰ নাম হৈছে ভাস্কৰ ৰায়। ভাস্কৰ ৰায়, আমাৰ বহুত যুৱক যুৱতী আছে, তেখেতসকলে বিভিন্ন পাঠ্যক্ৰম লয়, বিভিন্ন ক্ষেত্ৰত যায়, আপুনি এই ক্ষেত্ৰখন কিয় বাছি ল'লে, ফুড এণ্ড বিভাৰেজ অৰ্থাৎ খাদ্য আৰু পানীয় সেৱাটোকে আপুনি কিয় বাছি ল'লে? হয়, মোৰ মানে এনেকুৱা আগৰ পৰাই ফুড এণ্ড এইটো ইণ্টাৰেষ্ট আছে, ফুড এণ্ড বিভাৰেজত, তো এনেকৈ বিচাৰি বিচাৰি পাছত এনেকৈ পালোঁ নৰ্থ স্কিল চেণ্টাৰৰ খবৰ, তেতিয়া এনেকৈ এডমিশ্যন কৰিব। আগৰ পৰাই মানে আগৰ পৰা ফুড ছাৰ্ভিঙৰ ইচ্ছা আছিলে, আগত ঘৰত থাকোঁতে কেটাৰিং বাইকেৰে এনেকুৱা কিবা কিবি কৰিছিলোঁ, তাৰপৰা এনেকুৱা চাই পিনে ধৰ ছ'চিয়েল মিডিয়াত চালোঁ, ক'ত চালোঁ এইটো বস্তু কেনেকৈ কৰিব পাৰিম আৰু কি, এইটোত এইটোত আমাৰ ফিউচাৰ আছে না নাই সেইটো চালোঁ, তাৰপিছত দেখিলোঁ যে এনেকুৱা এনেকুৱা প্লেটফৰ্ম আছে, তাৰপিছত আহি দেখিলোঁ এডমিশ্যন কৰিলোঁ, এতিয়াতো ভালেই হৈ আছে যি হওক। বৰ্তমান বিউটি আৰু ৱেলনেছ, যাক আমি অসমীয়াত কওঁ সৌন্দৰ্য আৰু সুস্থতা, এই বিষয়টোৱে যথেষ্ট সমাদৰ লাভ কৰিছে আৰু উত্তৰ পূব দক্ষতা কেন্দ্ৰত এই বিষয়টো প্ৰশিক্ষণ আগবঢ়োৱা হয়। আমি বৰ্তমান উপস্থিত আছোঁ তেনে কেইগৰাকীমান ছাত্ৰ ছাত্ৰীৰ সৈতে, যিয়ে এই কেন্দ্ৰটোত এই বিষয়ত অধ্যয়ন কৰি আছে, প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। আমি তেখেতসকলৰ সৈতে মত বিনিময় কৰিব বিচাৰিছোঁ। পেহলে আপকা মেৰ নাম জানা চাহতো, আপোনাৰ নাম কিয়া? सजाना और दूसरे को सजाना ये अच्छा लगता है, इसलिए मैंने ये सेलेक्ट किया है। ब्यूटी एंड वेलनेस डिपार्टमेंट है, गति के ब्यूटी एंड वेलनेस बोली कोले यात बोथ ब्यूटी और वेलनेस दुईटा पार्टे माने यात कम्बाइन करी आमी कोर्स तो बनुआ होइसे। गति के ब्यूटी पार्टत आसे आमार नॉर्मली लाइक आपुनार वैक्सिंग होय गल, मेनिक्योर, पेडिक्योर, बेसिक फेशियल, एडवांस फेशियल, तार पिसत आपुनार होय गल नेल आर्ट, থ্ৰেডিং, এইখিনি আছে। আৰু ৱেলনেছ পাৰ্টটো বুলি ক'লে স্পা পাৰ্টটো আহে, আজিকালি যোনটো নেকি খুব ট্ৰেণ্ডত আছে, মোষ্টলি ফাইভ ষ্টাৰ হোটেলছবিলাকত
ওয়েলনেস পার্টটো বহুতেই হিহতেই মানে আপোনাৰ ইম্পৰ্টেন্স দিয়ে গতিকে একৰ্ডিং টু ডেট মানে আমাৰ ষ্টুডেণ্টখিনি আমি প্ৰিপেয়াৰ কৰোঁ যাতে সিহঁতি ফাইভ ষ্টাৰ হোটেলছবিলাকত বা কোনোবা এটা ভাল এটা কোম্পানীৰ লগত কাম কৰিব পাৰে তো বিউটি এণ্ড ৱেলনেছ বুলি কোৱাৰ লগে লগে তাৰ ৰিচেপশ্যন পাৰ্টটো আমি শিকাওঁ যোনটো নেকি খুব এটা ইম্পৰ্টেণ্ট পাৰ্ট অফ দ্য কাৰিকুলাম হয় গতিকে এইটো হ'ল আপোনাৰ ৱেলনেছ পাৰ্টৰ যোনটো ৰিচেপশ্যন হয় গতিকে এই ৰিচেপশ্যন এৰিয়াটোত আমি মোষ্টলি সিহঁতক কেনেকৈ ক্লায়েণ্ট হেণ্ডেল কৰে ফোন হেণ্ডেল কৰে ষ্টক মেইনটেইন কৰে ক্লায়েণ্টৰ লগত কেনেকৈ মানে কথা বতৰা পাতে সেইখিনি গোটেইখিনি ইয়াত শিকোৱা হয় মেৰা নাম ইমতি চাংলা হে মই নাগালেণ্ড কা বিলং কৰতি হওঁ আৰু ইয়ে ৰুম যাহা পে হাম লোগ হে আবি ইয়ে স্পা লেব হে হাম লোগো কা বিউটি এণ্ড ৱেলনেছ কে আন্দাৰ সো আবি ইয়াহা পে হামাৰ ষ্টুডেণ্টছ আবি আপ লোগোকো দিখায়েঙ্গে এক্সিজেট চেয়াৰ মাছাজ কেছে কিয়া যাতা হে क्योंकि यहाँ पे ट्रेनिंग स्टूडेंट्स का ये स्पेशली जो रूम है ये हम लोग स्पा के लिए यूज़ करते हैं बॉडी ट्रीटमेंट्स के लिए यूज़ किया जाता है सो अभी स्टूडेंट्स यहाँ पे दिखाएंगे आपको सीधे चेयर मसाज कैसे किया जाता है मसाजेस में बहुत सारा टेक्निक्स होता है स्टूडेंट्स को यहाँ पे टेक्निक्स अलग अलग दिखाया जाता है ताकि वो लोग कैसे एडजस्ट करना है कैसे अडॉप्ट करना है अलग अलग स्टेप्स को वो सब सीखते हैं यहाँ पे स्टूडेंट्स ताकि जो भी ले रहा है उसको आराम मिले और रिलैक्स हो जाए वो नमस्कार আমি এতিয়া আমাৰ লন্ড্ৰি ট্ৰেনিং লেবত আছো ইয়াতে আমি কিছুমান লন্ড্ৰি প্ৰশিক্ষণ দিওঁ এটা কমাৰ্চিয়েল লন্ড্ৰি সেটআপ হোটেল এখনত কেনেকুৱা হয় ইয়াতে আমি ষ্টুডেণ্টছবিলাকক সেইখিনি ট্ৰেনিং দিওঁ প্ৰথমতে আপোনালোকে চাব পাৰে এটা ৱাশ্বাৰ এক্সট্ৰেক্টৰ আছে যিটো ইয়াতে আমি কেনেকৈ কাপোৰবিলাক দিব লাগে আৰু তাৰপিছত আমি মেচিনটো যেনেকৈ দেখিছে আপোনালোকে কম্পিউটাৰাইজ হয় মেনুৱেল নহয় আমি প্ৰগ্ৰামত ক্লিক কৰিলে মেচিনটো নিজে যেনেকৈ অট'মেটিক ৱাশ্বিং মেচিনছ থাকে গোটেইখিনি কাপোৰখিনি ধুই পেলাই তেওঁলোকক ৰেডি কৰে লণ্ড্ৰি চাইকেলৰ ড্ৰায়াৰৰ পিছত আমাৰ নেক্সট ষ্টেপটো হৈছে আমি আইৰণিং কৰিব লাগিব তাৰপিছতেহে আমি লণ্ড্ৰিখিনি আমি গেছ ৰুমত আমি চাপ্লাই দিব পাৰোঁ চ' এতিয়া আমাৰ ষ্টুডেণ্ট গালিব তেখেতে দেখাই দিব কেনেকৈ প্ৰেছ কৰিব লাগিব সো এইটো হৈছে আমাৰ ষ্টিম প্ৰেছ উইথ বোল সো বিশেষকৈ আমি বেডশ্বীটছ বা যিখিনি আমাৰ ফ্লেট শ্বীটছ হয় সেইটো আমি ইয়াতে প্ৰেছ কৰোঁ এয়া হৈছে আমাৰ লণ্ড্ৰি স্পটিং মেচিন সো ইয়াতে আমি মেকানিকেলি স্পট ৰিমুভেল কেনেকৈ কৰিব লাগে এইখিনি আমি ট্ৰেইনিং দিওঁ হোটেলৰ লিনেনছৰ আপোনাৰ গেষ্টৰ লিনেন আৰু হোটেলৰ যিখিনি লিনেন বিভিন্ন ধৰণৰ আপোনাৰ ষ্টেইনত এক্সপ'জ হ'ব পাৰে সো আমি ষ্টেইন ৰিমুভেলৰ কাৰণে আমি স্পটিং মেচিনটো ইউজ কৰোঁ সো আপোনাৰ কেমিকেলছ দিয়া থাকিব এস্পাৰ স্পট আৰু যিটো আপোনাৰ ষ্টেইন হয় আৰু সেই এস্পাৰ ষ্টেইন আমি কেমিকেলটো আমি ইয়াতে ইউজ কৰোঁ সো ইয়াতে আপুনি ডিৰেক্টলি মানে আপুনি সেই য'ত আপোনাৰ ষ্টেইন আছে তাতে আপুনি দি পেলাই কেমিকেলটো আপুনি দিব পাৰিব সমগ্ৰ বিশ্বতে বৰ্তমান ৰিটেইল ছাৰ্ভিচ যিটো খুচুৰা সেৱা বুলি কওঁ এই সেৱাৰ যথেষ্ট সমাদৰ বৃদ্ধি পাইছে আৰু বহু যুৱক যুৱতীয়ে এই পাঠ্যক্ৰম কৰিবলৈ আগবাঢ়ি আহিছে আৰু তেওঁলোকে সংস্থাপন লাভ কৰিছে নৰ্থ ইষ্ট স্কিল চেণ্টাৰ উত্তৰ পূব দক্ষতা কেন্দ্ৰয়ো এই বিষয়ত প্ৰশিক্ষণ আগবঢ়ায় আৰু ইতিমধ্যে বহু ছাত্ৰ ছাত্ৰীয়ে সংস্থাপন লাভ কৰে মোৰ নাম আদিত্য শৰ্মা মই ৰিটেইল ছাৰ্ভিচ ডিপাৰ্টমেণ্টৰ কোৰ্চ ট্ৰেইনাৰ হয় সো আমাৰ এই কোৰ্চটো ৰিটেইল ছাৰ্ভিচ কোৰ্চটো এবছৰীয়া কোৰ্চ হয় যোনখিনি ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে হাই ছেকেণ্ডেৰী কমপ্লিট কৰিছে তেওঁলোকে এই কোৰ্চটো কৰিব পাৰে আৰু এইটো আমাৰ হৈছে এটা জব অৰিয়েণ্টেড কোৰ্চ হয় ইয়াত আমি এখন ৰিটেইল ষ্ট'ৰ বা শ্বপিং মল কেনেকৈ অপাৰেট কৰিব পাৰি তাৰ বিষয়ে ল'ৰা ছোৱালীবোৰক শিকাওঁ ইয়াত আমাৰ কিছুমান কোৰ ছাবজেক্টছ আছে যেনেকৈ ৰিটেইল অপাৰেশ্যনছ ৰিটেইল ছেলিং ভিজুৱেল মাৰ্চেণ্টাইজিং আৰু ৰিটেইল প্ৰমোশ্যন তো এখন যেনে ধৰি লওক শ্বপিং মল হ'ল বা এটা ৰিটেইল ষ্ট'ৰৰ ব্ৰেণ্ড হ'ল সেই ষ্ট'ৰখন অপাৰেট কৰোঁতে যেনেকৈ বেলেগ বেলেগ ডিপাৰ্টমেণ্টছ থাকে কেচিয়াৰিং থাকে ভিজুৱেল মাৰ্চেণ্টাইজিং থাকে আদি যিবোৰ ডিপাৰ্টমেণ্ট থাকে তাৰ বিষয়ে সকলো প্ৰশিক্ষণ ল'ৰা ছোৱালীবোৰক দিয়া হয় আৰু আমাৰ নৰ্থ ইষ্ট স্কিল চেণ্টাৰৰ এই কোৰ্চবোৰ কৰিলে এটা খুব ভাল কথা হৈছে ইয়াত চাকৰিটো অতি সোনকালে পায় এই বিভাগৰ কেইগৰাকীমান ছাত্ৰী আমাৰ মাজত আছে আমি তেখেতসকলৰ সৈতে কথা পাতিব বিচাৰিছোঁ প্ৰথমে আপোনাৰ নামটো জানিব বিচাৰিছোঁ নমস্কাৰ মোৰ নাম দীপাঞ্জলি পাঠক আপোনাৰ ঘৰ ইয়াতে মোৰ বৰপেটাত হয় বৰপেটাত হয় আপুনি এই পাঠ্যক্ৰমটো যে বাছি ল'লে বাছি লোৱাৰ কাৰণ কি যিহেতু মোৰ এই বিজনেছ লাইনটো ভাল লাগে যিহেতু আৰু এইটো এইটো যেতিয়া ৰিটেইল ছাৰ্ভিচ এইটো কোচিং কৰাৰ পিছতো
মানে নিজৰকৈ এণ্টাৰপ্ৰেনৰশ্বিপ হ'ব পাৰে, সেইকাৰণে সেইটো মোৰ ভাল লাগে, সেইকাৰণে মই এডমিশ্যনটো লৈছোঁ বাৰু। মেৰা প্লেচমেণ্ট আবুধাবি মে হোৱা হে ডুবাই, তো মে এই কোর্স কো খতম হোনে কে বাদ মে যাওঁগি, নৱেম্বৰ কো খতম হোগা হামাৰা কোর্স, তো উসকে বাদ মে যাওঁগি। মে ইসলিয়ে সোর্স কিয়া হে রিটেল কো, ক্যুকি রিটেল ও এক হে, ক্যুকি রিটেল এক স্ট্যান্ডার্ড লেভেল কা ও হে, জো হাম লোগ কো আচ্ছা লাগতা হে, ক্যুকি মেরে কো না বিজনেস কারনা আচ্ছা লাগতা হে। কারণ রিটেল সার্ভিস এটা মানে বহুত মানে অপরচুনিটি আছে, আর এটু মানে বিজনেস লাইনরে হয়, আর এটু মানে কি ওয়ান ইয়ার কোর্স করি কিনে তারপর মানে মানে প্লেসমেন্ট থাকে, অপরচুনিটি বহুত থাকে, তো এই কারণে মানে এটু কোর্স মানে সিলেক্ট করছো। মানে নমস্তে, মেরা নাম ত্রিশলা ইসলারি হে, মুঝে বহুত আচ্ছা লাগা রিটেল মে জয়েন করকে, ক্যুকি হামলো জো ইয়া পে জো সিখনে কে লিয়ে মিলতে হে, কেসে ইন্টারেক্ট করা হ্যাঁ কাস্টমার কো, আর জো হামলো ইয়া পে সিখে অভি হামলো কা দুবাই পে জব হো রা হ্যাঁ, মতলব প্লেসমেন্ট হো গিয়া, জব হামলো ইস কোর্স কো কমপ্লিট করনে কে বাদ হামলো জায়েঙ্গে ওয়া পে। ইয়া রিটেল অপারেশন আছে, রিটেল সার্ভিস আছে, রিটেল প্রমোশন আছে, আর ভিএম আছে, এইবর মানে সব শিকা হয়। তারপর মানে মানুষ কেনেকে কথা কব লাগে, স্কিলব কেনেকে মানে করব লাগে, সেইবর সব শিকা হয়। ইয়া প্রিয় দর্শক, আমি এটা কথাই কব পারো, রিটেল সার্ভিস অর্থাৎ এই খুচুরা সেবা জড়িয়ে আমার যুবক যুবতী সকলে অতি সোনকালে সংস্থাপন লাভ করব পারে, অকল অসমতেই নহয় আমার দেশতেই নহয় আমার ভারতবর্ষর বাইরত, গতি সকল যুবক যুবতীয় এই পাঠ্যক্রমট লোক সংস্থাপনের ক্ষেত্র এক নতুন দিগন্তর সূচনা করব পারে। দক্ষতা নিয়োগ আর উদ্যমিতা ক্ষেত্র নর্থ ইস্ট স্কিল সেন্টার অর্থাৎ উত্তর পূব দক্ষতা কেন্দ্র চমুকয় NESC যি ধরনের অবদান আগবাইছে সেয়া প্রশংসনীয়। আমি আশা করছো এই কেন্দ্রটির জড়িয়ে যখন প্রশিক্ষার্থী প্রশিক্ষণ লাভ করেছে অনাগত দিনত সংস্থাপন লাভ করব, আর যখন নতুন প্রশিক্ষার্থী ইয়াত যোগদান করব সপন লৈ আহিব, নতুন আশা লৈ আহিব, আর সেই আশা এই সপন পূর হোক, আর অসমের আমার রাজ্যখনের যি নিবনুয়া সমস্যা আছে এই ক্ষেত্রত সংস্থাপনের এক নতুন বাট মুকলি করার ক্ষেত্রত NESC অভূতপূর্বভাবে কাম করে যাব, অহরহ কাম করে যাব, তারে কামনা করে আজির উদ্যমের পর আমি বিদায় লৈছো, পুনর লগ পড়ার আশায় নমস্কার। No sin ta, no sin ta, no sin ta, no sin ta.